অবিশ্বাস্য হলেও যেন হত্য, মৃত ব্যক্তিক জীবিত সজায় জালত অধিবক্তা। নাম কিশোর দাহাল ছেত্রী। পেশাত এগৰাকী অধিবক্তা যদিও শেহতীয়াকৈ কিশোর দাহাল ছেত্রী নামৰ এইজন ব্যক্তির কর্মকাণ্ডই লজ্জিত কৰিছে অধিবক্তা মহলক। 2014 বর্ষতে মৃত্যু হয়েছিল শোভারানী দাস নামৰ এগৰাকী মহিলাৰ, কিন্তু মৃত শোভারানীর নামত এডোখৰ ভূমিক লৈ শপতনামা তৈয়াৰ কৰা হৈছিল আৰু এই অবৈধভাৱে শপতনামা সাজু কৰি দিছিল অধিবক্তা কিশোর দাহাল ছেত্রীয়ে। সেয়া আছিল 2017 বর্ষৰ কাহিনী। 2014 চনতে মৃত শোভারানীর নামত 2017 বর্ষত চহী কৰিছিল কোনে? তেওঁ এফিডেভিট বনাইছিল, যিখন এফিডেভিটত 2014ত মৃত্যু হয় এগৰাকী মহিলাক তেওঁ 2017ত জীৱিত দেখাই পেলাই এফিডেভিটখন এফিডেভিট কৰিছিল আৰু এখন তেওঁ নটাৰী কৰিব গৈছিল। এখন এফিডেভিটত তেখেতে আইডেণ্টিফাই কৰিছিল। এফিডেভিটখন কিবা ইলেক্ট্ৰিচিটিৰ কানেকশ্যনৰ NOC দিয়াৰ কাৰণে বনোৱা হৈছিল। ভুৱা শপতনামা সন্দৰ্ভত পানবজাৰ থানাত এজাহাৰ দাখিল কৰিছিল সাধন দাস নামৰ এগৰাকী ব্যক্তিয়ে। তাৰ পিছতে পানবজাৰ আৰক্ষীয়ে আৰম্ভ কৰে তদন্ত। তদন্তৰ কালত পোহৰ লৈ আহিছিল অধিবক্তাগৰাকীৰ জালিয়াতিৰ তথ্য, আৰু যাৰ বাবে আদালতৰ চৌহদৰ পৰা বৃহস্পতিবাৰে পানবজাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে অধিবক্তা কিশোৰ দাহাল ছেত্ৰীক। সাধন দাস নামৰ এজন ব্যক্তিয়ে আমাৰ পানবজাৰ থানাত এটা গোচৰ দিছিল। আমি যিজন অধিবক্তাক গ্ৰেপ্তাৰ কৰিছোঁ, কিশোৰ দাহাল ছেত্ৰী তেখেতৰ নাম, সাধন দাসৰ মাদাৰিল নামৰ নামত সেই এফিডেভিটখন বনাইছিল। সেই মাদাৰিলত তেখেতৰ মৃত্যু হৈছিল 2014 চনত আৰু যিখন এফিডেভিট তেখেতে আইডেণ্টিফাই কৰিছিল সেই এফিডেভিটখন বনোৱা হৈছিল 2017 চনত। এতিয়া প্ৰশ্ন হয়, এনেদৰেই টকাৰ নামত মানৱতাক বেচি একাংশ অধিবক্তাই চলাই গৈছে নেকি জালিয়াতিৰ বেহা, আৰু কোন কোন জড়িত আছে এই কলা বজাৰখনত? কেমেৰা পাৰ্চন বিপ্লৱ পালৰ সৈতে ভাস্কৰ জ্যোতি হাজৰিকা, নিউজ 18, অসম, নৰ্থ ইষ্ট।